প্ৰিয়ংকা গান্ধীয়ে সুৰ কৰিলে কবিতা। খবৰ দেশ বিদেশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। সুনো দ্রৌপদী, শস্ত্র উঠা লো, আব গোবিন্দ না আয়েঙ্গে। সুনো দ্রৌপদী, শস্ত্র উঠা লো, আব গোবিন্দ না আয়েঙ্গে। কব তক আস লগাওগি তুম, কব তক আস লগাওগি তুম বিকে হুয়ে আখবারো সে, কব তক আস লগাওগি তুম বিকে হুয়ে আখবারো সে। কেসি রক্ষা মাঙ্গ রহি হো, কেসি রক্ষা মাঙ্গ রহি হো দুশাসন দরবারো সে। সুনো দ্রৌপদী। প্রিয়ঙ্কা গান্ধীয়ে উত্তর প্রদেশের ভ্রমণত এখন উইমেন ৰেলীত ভাষণ দি আছিল। মাজতে তেওঁ এটা কবিতা পাঠ করলে। কবিতাটো হৈছে ধ্রুবদী শস্ত্র উঠালো তুম, ধ্রুবদী শস্ত্র উঠালো তুম। যেতিয়া এই কবিতাটো পাঠ করলে তেতিয়া তেখেতে কবিতাটো কোনে লিখিছে, কৰপৰা লৈছে একো নকলে, মাত্র কবিতাটো পাঠ কৰি গ'ল ভাষণৰ মাজত। যিসকলে এইটো কবিতা শুনা নাই বা কবিতাৰ প্ৰতি বেছি জ্ঞান নাই, সেইসকলে নিশ্চয় ভাবিছে এই কবিতাটো প্ৰিয়ংকা গান্ধীয়ে লিখিছে আৰু কবিতাটো বহুত ভাল কবিতা, নাৰী সমাজক লৈ লিখা কবিতা। আচলতে এই কবিতাটো লিখিছিলে পুষ্যমিত্ৰ উপাধ্যায়, 2012 চনত লিখিছিলে, যেতিয়া নিৰ্ভয়া ৰেপ কেছ হৈছিলে 2012-ত, তেতিয়া দেশৰ নাৰীসকলক লৈ পেলাই এই কবিতাটো লিখিছিল। এই কবিতাটো যেতিয়া পাঠ কৰিছিল প্ৰিয়ংকা গান্ধীয়ে, এই ভিডিঅ'টো উত্তৰ প্ৰদেশৰ কংগ্ৰেছ সভাপতি টুইটাৰত শ্বেয়াৰ কৰিছিলে। তেতিয়া কবিগৰাকী যিটো কবিতাটো যিজনে লিখিছে, পুষ্যমিত্ৰ উপাধ্যায়, ৰিটুইট কৰি লিখিছে, এইটো কবিতা মই দেশৰ নাৰীসকলৰ বাবে লিখিছিলোঁ, আপোনাৰ লেতেৰা ৰাজনীতিৰ বাবে নহয়, না মই আপোনাৰ বিচাৰধাৰাক সমৰ্থন কৰোঁ আৰু মই আপোনাক অনুমতি নিদিওঁ মোৰ সাহিত্যিক সম্পত্তি ৰাজনৈতিক উপয়োগ কৰিবলৈ। কবিতা চুৰি কৰাসকলৰ পৰা দেশে আৰু কি আশা কৰিব? হয়তো প্ৰিয়ংকা গান্ধীৰ বাবে এইটো লজ্জাজনক কথা হ'ব। তেখেতে হয়তো কবিতাটো পাঠ কৰাৰ আগতে কবিজনৰ নাম ক'ব লাগিছিলে। দেশৰ মিডিয়া হাউচবিলাকে, দেশৰ বাতৰি কাকত, নিউজ চেনেলবিলাকে এইটো ডাইৰেক্ট চুৰি কাৰ্য বুলি কৈ আছে, বাতৰিত ওলাইছে চুৰি কাৰ্য, চুৰ কৰিছে প্ৰিয়ংকা গান্ধীয়ে। এতিয়া আপোনালোকে বিবেচনা কৰিব এইটো প্ৰিয়ংকা গান্ধীয়ে চুৰ কৰা হৈছেনে হোৱা নাই।